নমস্কাৰ বন্ধু বান্ধৱীসকল সম্পূৰ্ণ শিক্ষা ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বহুদিন বিৰতিৰ পিছত মই আজি পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ এইকেইদিন মই কিবা বিশেষ এটা কাৰণত ভিডিঅ' বনাব পৰা নাছিলোঁ তাৰ বাবে মই দুখিত সকলোৰে ওচৰত ক্ষমা প্ৰাৰ্থী আজি আমাৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু হৈছে গণিতৰ বিভিন্ন ধৰণৰ সংখ্যা যেনেধৰণৰ স্বাভাৱিক সংখ্যা ক্ৰমী সংখ্যা যোগী সংখ্যা মৌলিক সংখ্যা এই বিষয়ে আমি যিকোনো পৰীক্ষাত প্ৰায় দেখিবলৈ পাওঁ যে সংখ্যাৰ ওপৰত এটা প্ৰশ্ন অহা দেখিবলৈ পাওঁ গতিকে সেয়েহে মই আজি আপোনালোকক প্ৰথম ভিডিঅ'টোৰ জৰিয়তে সংখ্যাখিনিৰ বিষয়ে পৰিচয় কৰাই ল'ব বিচাৰিছোঁ এই ভিডিঅ'টোত প্ৰথমতে মই লৈছোঁ স্বাভাৱিক সংখ্যা ইয়াত ডেফিনেশ্যনটো মই লিখি দিছোঁ যিবোৰ সংখ্যা গণিবৰ কাৰণে ব্যৱহাৰ কৰা হয় তেনে সংখ্যাক স্বাভাৱিক সংখ্যা বোলে আৰু আমি সকলোৱে জানো যে স্বাভাৱিক সংখ্যা সচৰাচৰ একৰ পৰা ধৰা হয় এক দুই তিনি চাৰি পাঁচ এনেকুৱা ক্ৰমান্বয়ে আমি যিমান ওপৰলৈ গৈ থাকোঁ ইয়াৰ এটাইবিলাকে চাহভাৱিক সংখ্যা দুই নম্বৰত আহিছে ক্ৰমিসংখ্যা ক্ৰমিসংখ্যা কোনো এটা সংখ্যাৰ আগলৈ অথবা পিছলৈ একাধিক্ৰমে থকা সংখ্যাবোৰক ক্ৰমিসংখ্যা বোলে যেনে ওপৰৰ উদাহৰণটো ল'লেও ল'ব পাৰোঁ বা তাৰ আমি বেলেগ এটা উদাহৰণো ল'ব পাৰোঁ ইয়াত ক্ৰমিসংখ্যা বুলি ক'লে যদি আমি বাইছৰ পৰা লওঁ বাইছ তেইছ চৌব্বিছ পঁচিছ এনেকৈ ল'ব পাৰোঁ এইটো আগলৈ হ'ব আৰু পিছলৈ ল'লে আমি ধৰক ঊনত্ৰিছ ল'লোঁ তাৰপিছলৈ যদি যাওঁ আমি আঠাইছ হ'ব সাতাইছ হ'ব বা ছাব্বিছ হ'ব গতিকে এনেকুৱা সংখ্যাবিলাকক আমি ক্ৰমি সংখ্যা বুলি কওঁ এইবাৰ লৈছোঁ আমি মৌলী সংখ্যা যিবিলাক সংখ্যাৰ উৎপাদক মাত্ৰ দুটা এক আৰু সেই সংখ্যাটো নিজেই সেইবোৰ সংখ্যাক মৌলী সংখ্যা বোলে যেনে হ'ব দুই তিনি পাঁচ সাত এঘাৰ তেৰ সোতৰ ঊনৈছ তেইছ এইবিলাক সংখ্যাক আমি একৰ বাহিৰে আন কোনো সংখ্যাৰে পূৰণ কৰিব নোৱাৰোঁ বা বেলেগ সংখ্যাৰে বেলেগ উৎপাদকত ইয়াক ভাঙিব নোৱাৰোঁ গতিকে এই সংখ্যাবিলাকক আমি মৌলী সংখ্যা বুলি ক'ম এই সংখ্যাবিলাকৰ উৎপাদক কেৱল এক আৰু সেই সংখ্যাটো নিজেই মাত্ৰ আছে গতিকে এনেকুৱা ধৰণৰ সংখ্যাবিলাকক আমি মৌলী সংখ্যাবিলাক বুলি ক'ম গতিকে আমি মৌলী সংখ্যাৰ বিষয়েও জনাতো বহুত দৰকাৰ ইয়াৰ পৰৱৰ্তী সংখ্যা হ'ব আমি যৌগিক সংখ্যা যৌগিক সংখ্যা যিবিলাক সংখ্যাৰ উৎপাদক দুটাতকৈ বেছি সেইবোৰক যৌগিক সংখ্যা বোলে অৰ্থাৎ ইয়াত উৎপাদক এক সংখ্যাটো নিজে আৰু আন আন বেলেগ বেলেগ উৎপাদকো ইয়াত থাকিব পাৰে যেনে চাৰি হ'ব ছয় হ'ব আঠ ন দহ বাৰ চৈধ্য পোন্ধৰ এটা কথা মন কৰিবলগীয়া যে যৌগিক সংখ্যাত যুগ্ম আৰু অযুগ্ম দুয়োবিধৰ দুয়োবিধ সংখ্যা থাকিব পাৰে কেৱল মৌলিক সংখ্যা থাকিব নোৱাৰে গতিকে ইয়াত যুগ্ম অযুগ্ম বুলি কথা নাই যৌগিক সংখ্যা হ'বলৈ কাৰণ আমি নটোক ভাঙিব পাৰোঁ যেনেধৰণৰ ন ওৱান ইণ্টু নাইন ফিজিকেল নাইন থ্ৰী ইনটু থ্ৰী ফিজিকেল নাইন ঠিক তেনেকৈ আমি পোন্ধৰটোকো ভাঙিব পাৰোঁ ওৱান ইণ্টু ফিফটিন ফিফটিন হ'ল থ্ৰী ইণ্টু ফাইভ ফিফটিন গতিকে যিবিলাক সংখ্যাক আমি এনেকৈ বেলেগ বেলেগ উৎপাদকত ভাঙিব পাৰোঁ সেইবিলাকক আমি যৌগিক সংখ্যা বুলি ক'ম গতিকে মৌলিক সংখ্যা আৰু যৌগিক সংখ্যা আপোনালোকৰ নিশ্চয় ক্লিয়াৰ হৈ গৈছে এইবাৰ আমি পূৰ্ণ সংখ্যা ল'ম পূৰ্ণ সংখ্যা যিবোৰ সংখ্যা শূন্যৰ পৰা গণনা কৰা হয় সেইবোৰ সংখ্যাত পূৰ্ণ সংখ্যা বোলে যেনে জিৰ' ওৱান টু থ্ৰী ফ'ৰ এন অৰ্থাৎ চাৰি সংখ্যাত আমি একৰ পৰা গণনা কৰিছিলোঁ কিন্তু পূৰ্ণ সংখ্যাত আমি জিৰ'টোকো গণনা কৰিব লাগিব অৰ্থাৎ জিৰ'ৰ পৰা ওপৰলৈ আমি যিমান যাম সেই আটাইবিলাকে হ'ব পূৰ্ণ সংখ্যা গতিকে নিশ্চয় পূৰ্ণ সংখ্যাটো আপোনালোকৰ ক্লিয়াৰ হৈ গ'ল ইয়াত মই আপোনালোকক সুবিধাৰ কাৰণে কেইটামান প্ৰশ্নৰ উত্তৰ এই ভিডিঅ'টোৰ জৰিয়তে কৰিছোঁ যে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা আটাইতকৈ সৰু পূৰ্ণ সংখ্যা আটাইতকৈ সৰু মৌলী সংখ্যা তেনেকুৱা উত্তৰবিলাক মোৰ এই উদাহৰণবিলাক চাই গম পাব যিটো সংখ্যা মই প্ৰথমতে লিখিছোঁ সেইটোৱে আটাইতকৈ সৰু পূৰ্ণ সংখ্যা হওক স্বাভাৱিক সংখ্যা হওক বা মৌলী সংখ্যা হওক গতিকে এনেকুৱা ধৰণে আপোনালোকে কিছুমান প্ৰশ্ন মনত নাৰাখাকৈ ইয়াৰ দ্বাৰা এই ভিডিঅ'টোৰ জৰি জৰিয়তে মানে কিছুমান প্ৰশ্নৰ উত্তৰ কৰিব পাৰিব আৰু সচৰাচৰ আটাইতকৈ সৰুটোৱে আহে কাৰণ মৌলিক সংখ্যা আটাইতকৈ ডাঙৰ আৰু স্বাভাৱিক সংখ্যা আটাইতকৈ ডাঙৰ বা পূৰ্ণ সংখ্যা আটাইতকৈ ডাঙৰ সেইটো আমি অনুমান কৰিব নোৱাৰোঁ গতিকে আটাইতকৈ সৰুটোৱে বেছিকৈ পৰীক্ষাত অহা মানে পৰিলক্ষিত হয় এইবাৰ লৈছোঁ যুগ্ম সংখ্যা আপোনালোকে যুগ্ম আৰু অযুগ্ম সংখ্যাৰ বিষয়ে সকলোৱে জানে তথাপি মই এই ভিডিঅ'টো যিহেতু সকলোৰে কাৰণে বনাইছোঁ কণ কণ ছাত্ৰ ছাত্ৰীসকলেও যাতে এই সংখ্যাবিলাকৰ বিষয়ে জানিব পাৰে সেয়েহে যুগ্ম আৰু যুগ্ম সংখ্যাৰ ধাৰণাটো দি দিছোঁ গতিকে তাতে আপোনালোকে কোনো ভুল নুবুজে যিবোৰ সংখ্যাক দুয়েৰে ভাগ কৰিব পাৰি বা বিভাজ্য হয় সেইবোৰক যুগ্ম সংখ্যাবোলে যেনে দুই চাৰি ছয় 8 আৰু বহুত এবাৰ 7 নম্বৰলৈ অযুগ্ম সংখ্যা অযুগ্ম সংখ্যা যিবোৰ সংখ্যাক দুৰে সম্পূৰ্ণকৈ ভাগ কৰিব নোৱাৰি সেইবোৰক অযুগ্ম সংখ্যা বোলে অৰ্থাৎ দুয়েৰে সংখ্যাটোক ভাগ কৰিব পাৰিলেও তাত বাকী ৰৈ যায় তেনেকুৱা সংখ্যাবিলাকক আমি অযুগ্ম সংখ্যা বুলি ক'ম যেনে একটো হ'ব তিনি পাঁচ সাত ন আৰু বহুতো গতিকে আজিৰে ভিডিঅ'টো ইমানেই কাৰণ ভিডিঅ'টো বৰ বেছি দীঘলীয়া কৰিবলৈ মন নাই আৰু কিছুমান সংখ্যা থাকি গ'ল অখণ্ড সংখ্যা ধনাত্মক অখণ্ড সংখ্যা ঋণাত্মক অখণ্ড সংখ্যা পৰিমাণ সংখ্যা অপৰিমীয়া সংখ্যা সেইবিলাক মই পৰৱৰ্তী ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে প্লিজ লাইক কৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব